নমস্কাৰ। পৰিৱৰ্তন আৰু শিক্ষা ইউটিউব অনুষ্ঠানলৈ সকলোকে সম্ভাষণ জনাইছোঁ। প্ৰিয় দৰ্শকসকল, আপোনালোকে জানে এমেজন অনলাইন মাৰ্কেটিঙে বহুতো আজিকালি আমাক সুবিধা প্ৰদান কৰিছে, বহুত ফেচিলিটিজ আছে। যেনে আমি ধৰি লওক বাছৰ টিকেটৰ পৰা আৰম্ভ কৰি ট্ৰেইনৰ টিকেটৰ পৰা আৰম্ভ কৰি ফোন বিল আৰু পে'মেণ্ট, আমি ইলেক্ট্ৰিচিটি পে'মেণ্ট গোটেইখিনি এমেজনৰ থ্ৰুৱেদি কৰিব পাৰোঁ। তাৰ ভিতৰত আৰু এটা বহুত সুবিধা হৈছে, যিসকলে পঢ়াৰ লগত কনষ্টেণ্টলি জড়িত থাকে, পঢ়ি কিতাপ পত্ৰ পঢ়ি ভাল পায়, তেওঁলোকে আনলিমিটেড বহুতো কিতাপ পাব পাৰিব। তাৰ উপৰি লাইব্ৰেৰীবিলাকত এইটো ফেচিলিটি ৰাখিব পাৰিব, ই লাৰ্ণিঙৰ ফেচিলিটিটো ৰাখিব পাৰিব বহুতো কম খৰচত। আৰু লগতে ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এই সুবিধাটো বহুত ফলপ্ৰসূ হ'ব বুলি মই আশা কৰিছোঁ। আৰু শিক্ষক হিচাপে এইটো আপোনালোকক ইনফৰ্মেশ্যন দিছোঁ যাতে আপোনালোকেও ইয়াৰ পৰা লাভৱান হ'ব পাৰে। প্ৰিয় দৰ্শকসকল, সেইটো হৈছে এমেজন কিণ্ডল আনলিমিটেড। আপোনালোকে এমেজন অনলাইন মাৰ্কেটিঙলৈ গৈ এমেজন কিণ্ডল আনলিমিটেড মাৰিব, তেতিয়া আপোনালোকৰ সেই এপটো আপোনাৰ ডাউনলোড হ'ব। ডাউনলোড হোৱাৰ পিছত আপুনি মানে আনলিমিটেড বুকছ পাব, বহুত তাত ফেচিলিটিজ আছে, আপোনালোকে বহুত কিতাপ পাব, বহুত টপিক আপোনালোকে তাৰ পৰা পাব পাৰিব। গতিকে আৰু এইখিনি আপোনালোকে পাৰ্চেজো কৰিব পাৰিব। আৰু বিশেষকৈ যিবিলাক শিক্ষানুষ্ঠান আছে, লাইব্ৰেৰীবিলাকে এইটো সুবিধা ৰাখিব পাৰে। আৰু যিসকল ছাত্ৰ ছাত্ৰীবিলাকে এইটো কেণ্ডেলটো নিজৰ এণ্ড্ৰইড ফোনত ডাউনলোড কৰি ল'ব পাৰে। গতিকে এমেজন কেণ্ডেলৰ যিখিনি বুকছ আমি কম্পিউটাৰটো পঢ়িব পাৰোঁ, বা আপুনি আপোনাৰ এণ্ড্ৰইড ফোনটোতো আপুনি পঢ়ি থাকিব পাৰে, গোটেই বুকছখনে আহি যাব। গতিকে এই সুবিধাখন আপোনালোকে লওক। আৰু যদি আপোনালোকক এইটো 30 ডেইজ ট্ৰায়েলৰ কাৰণে দিব, তাৰপিছত আপোনালোকে মানে যদি লাইব্ৰেৰীৰ কাৰণে হয় আৰু কিছু বুকছ পাব বিচাৰে, বহুত মানে আনলিমিটেড বহুত বেছি মানে মেটেৰিয়েলছ পাব বিচাৰে, তেতিয়াহ'লে আপোনালোকে এমেজন কিণ্ডেলটো আপোনালোকে পাৰ্চেজো কৰিব পাৰে। এইটো বহুত বেছি নপৰে, অলপ দামটো চেঞ্জ হৈ থাকে। গতিকে বৰ্তমান আপোনালোকে 700 কিমান টকামানত গোটেই বছৰটোৰ কাৰণে আনলিমিটেড বুকছ পাব, ই লাৰ্ণিং পাব, অডিঅ' বুকছো তাতো পাব। গতিকে এইটো বহুত ছাত্ৰ ছাত্ৰীৰ কাৰণে সুবিধাজনক হ'ব। গতিকে লাইব্ৰেৰীসমূহে এইটো দাম মানে এই এপটো ৰাখিলে ভাল হ'ব, ছাত্ৰ ছাত্ৰীও তেওঁলোকে ফোনত ৰাখিব। আৰু ইয়াৰ লগতে মই এই ভিডিঅ'টো দিছিলোঁ আপোনালোকক আগতে, যিটো এটা ট্ৰেঞ্চলেটৰ হয়, গুগল ট্ৰেঞ্চলেট, সেইটো যদি আপোনালোকে লগতে ডাউনলোড কৰি লয়, তেতিয়াহ'লে আপোনালোকে যিখিনি বস্তু ইংৰাজীত পাব, কোনোবাই ইংৰাজীত নাপায়, বহুত ভাল বিষয়বস্তু এটা, কিবা এটা নোট পাতি, কিবা এটা পঢ়িবলগীয়া আপোনালোকৰ বিষয়বস্তু আপোনালোকে পৰা নাই ধৰি লওক ইংৰাজীত, তেতিয়া এই গুগল ট্ৰেঞ্চলেটটো দি পেলাই আপোনালোকে হিন্দী বা বেংগলীত ট্ৰেঞ্চলেট কৰি পঢ়িব পাৰে, বহুত সুবিধাজনক। গতিকে আপোনালোকে এই সুবিধাখন আপোনালোকেও গ্ৰহণ কৰক, সেইটো কাৰণে এই ভিডিঅ'টো আগবঢ়ালোঁ। ঠিক আছে, আজিলৈ আহোঁ। ভিডিঅ'টো যদি ভাল লাগিল, লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ, নমস্কাৰ।